हाय फ्रेंड कि खबर सकोरे आशा भले आसे तो वेलकम टू माय यूट्यूब चैनल अखमिया हिंदी मिक्स। तो फ्रेंड देखा पाई मोर पिछफाले सेजिया सेजिया हो आसे। तो फ्रेंड आज मैं पथार आई तमें आमार पथार तो आई थको माजे माजे तो आज माने एटा विशेष काम आहिलो आरो माने कि आमार गिदि बहुत हाथी हेरी हो आसे माने उत्पात हो आसे। तो हेकाने बोलो आज आहिलो साओ किमान माने कि होइसे खाइसे नेकि धान ताके आहिलो आज सब कारणे। तो धान पकाय नाय किन्तु केसा हो आसे। तो देखा पाइछे एबिलाक उलाइछे किसुमान अलब अलब। तो तेओ माने हाथी उत्पात हो गैछे आरो माने सदाय आहे डेली आहे माने कि गधुलि हुआ लगे लगे पाँचटा साढ़े पाँचटा हुआ लगे लगे माने सदा ऊल् ऊल् तो पहाड़ तो पहाड़ते आसे हाथी बहुत कटा आज आठटाम आठ नटाम आज हाथी। तो गधूलि हर लगे लगे माने नामी आहे तो हेतु कारणे एइखिनिको तो बेसि क्षति करिछे। तो एइफाले एइब्लाक देखा पाइछे धानबिलाक तो गधूलि हर लगे एइब्लाकते नामी आहे। तो आरु हेइ अलब आगत ताते वाल भांगिछे एइ देखा नापाबो किन्तु माने अलब बेका बेका होइछे ताते वाल भांगिछे। तो एइफाला देखा पाइछे एइब्लाक बका बका किबा किबा भेय करि बांधि दिछे तारे जाते आहिले अलमान लागिले कारेन्टर तार बुलि भय खाय केने हाथीकेटा नाहे बुलिके माने बांधि दिछे आरो। तो एइखिनित बेसि करि आहे। तो एइफाले आछे माने सांघर हाथीकेटा कारणे माने टं बनाय राखिछे गधुलि इते मानु रखिब आहे आमिओ मैं आमार देउता हेते आहे आरो बहुत मानु आहे इते रखिब कारणे जुइ तुइ लगाय राखे इते खरि चरि राखि थैछे এইবিলাক বাখৰি হয় বাখৰি ৰাখি ৰাখি থৈ দিছে এইবিলাক আৰু এইবিলাক কাঠৰ খৰি সববিলাক ৰাখি ৰাখি থৈ দিছে। ৰাতি হ'লে এতে হাতী যেতিয়া আহে তেতিয়া এইবিলাক জ্বলায় আৰু এইবিলাক জ্বলাব কাৰণে ৰাখি থৈছে যোগাৰবিলাক। এইটো চুইচ গেট হয় মানে এইটো চুইচ গেট পানী খেতিৰ কাৰণে মানে পানীটো যেতিয়া হেৰি কৰি দিয়ে বন্ধ কৰি দিয়ে তো ইফালে পানীবিলাক ওলাই ওলাই যায় কিন্তু এইটো ফালে নাই বনাই দিয়া নাই। এইফালে দিলে ভাল হয় কিন্তু এইফালে আমাৰ পানীৰ কাৰণে অলপ অসুবিধা হয়। তো ফ্ৰেণ্ড সেইফালে পিছফালে তো দেখা পাইছে সেইকেইটা সেইকেইটা হ'ল হাতী ৰখা টং। তো তাতে সৰু সৰু বাচ্চা কেইটামানে খেলি আছে উঠি আছে আৰু। তো ময়ো যাম এতিয়া যাই কেনে উঠিমগৈ তো দেখাম আপোনালোকক কেনেকুৱা হয় হাতী ৰখা টংটো। তো গৈ আছোঁ আপোনালোকে দেখা পাব তো চাই থাকিব এতিয়া তো পিছফালে আছে। তো ফ্ৰেণ্ড গধূলি হোৱাৰ লগে লগে মানে আৰু হাতী আৰু ওলোৱা আৰম্ভ হৈ যায়। তো কালিতো চাৰে পাঁচটা নহয় ছটামান বাজিছে আৰু তেতিয়া আহিছে। তো গোটেই মানুহবিলাকে খেদি পঠালে বাৰু আৰু নাহিলে তো আজি কি হয়। তো ফ্ৰেণ্ড দেখা পাইছে এইবিলাক তো এইবিলাক ধান ওলাইছে এইবিলাক ধান যদি খাই পেলাই তো কেনেকুৱা লাগিব। তো সেইকাৰণে মানে সদায় ৰখিব আহে ৰাতি টোপনি ক্ষতি কৰি হ'লেও। তো ইয়াত দেখা পাইছেনে এইবিলাক হাতী অহা এইবিলাক সব হাতীয়ে খাই পেলাইছে ধান দেখা পাইছে নোহোৱা নোহোৱা হৈ আছে। তো এইবিলাক এইবিলাক গছকি গছকিছে হাতী চেপেটা হৈ আছে আৰু। তো ফ্ৰেণ্ড এইবিলাক দেখা পাইছে হাতী খোজ খোজ এইবিলাক হাতীর খোঁজ তো এইফালে হাতীবিলাক আহে। তো এইবিলাক হাতীয়ে গছকি চেপেটা চেপেটি করে পেলাইছে ধানবিলাক এইবিলাক সব চেপেটা করেছে। তো এইফালে আহে হাতীবিলাক তো এনেকুৱা বান্ধি রাখিছে আর মানে কি তার দরে। তো হাতীবিলাক আহিলে যাতে ইয়াতে লাগি যায় শব্দ সব খাই কেনে পলাই যায় তো এনেকুৱা বান্ধি বান্ধি রাখিছে। তো এইটো হল হাতী হাতী ৰখা টং। তো এতিয়া এইটো টঙত এতিয়া উঠিম উঠি কেনে চাব লাগিব। অবিনাশে উঠিছে কিন্তু ভয় কৰি উঠিবৰ কাৰণে খুব ভয় কৰি আছে সি উঠা নাই অলপ ভয়তে পলাইছে এতিয়া সি এইটো অবিনাশে আপোনাৰ ৰাজ কৰে সি আৰু মই এতিয়া উঠি যাম ইয়াতে। অবিনাশে উঠি যাবি না নাই তই কেন উঠিবা উঠিবি।
গৈ আছো ৰ। অঁ চেণ্ডেল খুলিব লাগিব ন, তোৰ ফেন লাহে লাহে উঠি গৈ আছো দেই এতিয়া। বাও গাড়ী নুঠিবি ৰ, কেৰেক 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 চাম চাম কৰি আছে দে, নাহিবি দেই। কি নাম আছিলা? আহি পালো দেই দেই, মই উঠি যাম দেই। ওপৰত আহি পালো এতিয়া, মানে হাতী ৰখা টঙৰ ওপৰতো এতিয়া ওপৰতে আছোঁ। তো দেখা পাইছে এইটো এইটো টিং হয় বান্ধি ৰাখিছে, তাৰমানে কি এইটো যেতিয়া ৰাত মানে যেতিয়া ৰাতি হাতী আহে তো এইটো টিংটো মানে বজাই দিয়ে, বাৰীডালি ঢং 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 কৰি বজাই দিয়ে, তো শব্দত যাতে পলাই যায়। তো এইফালে আৰু বান্ধি বান্ধি ৰাখিছে, এই কৃষ্ণ। তো এইবিলাক তো এইবিলাক জোৰা হয় মানে কি চাইকেলৰ টায়াৰ তো এডালত বাঁহীত বাঁহী কৰি বান্ধি ৰাখিছে আৰু। তো এইবিলাক যোগাৰ ৰাতি জ্বলাই দিয়ে। তো ওপৰ আহিলোঁ, ভাল লাগিছে ওপৰত উঠি। তো আপোনালোকক দেখালোঁ আৰু অলপমান, তো ৰাতি হাতী ৰখা টং তো এইটো হয় কিন্তু পিছফালে, তো এইফালে আঁঠুৱা চাঠুৱাও আছে, এইফালে আঁঠুৱা আছে ভিতৰত। তো ইয়াতে ৰাতি মানুহ শুই থাকে, ইয়াতে শুই থাকে। এইটো গছৰ ওপৰতে আছে, দুডাল গছ আছে, এডাল সোণাৰ গছ আৰু এডাল পনিয়াল গছ। তো এইফালে সোণাৰ গছ এডাল পনিয়াল গছ এডাল আছে বান্ধি ৰাখিছে। তো তো এইটো হয়। তো ইয়াতে দেখা পাইছে পিছফালে, তো এইফালে মানুহঘৰ আছে এটা, তো এইফালে আছে আৰু মানে ধাননি পথাৰ, এইবিলাক চব পথাৰ খেতি হয়, চব ফালে ফালে খেতি হয়। তো গধূলি হোৱাৰ লগে লগে মানে যেতিয়া হাতী আহে তো তেতিয়া মানে মানুহবিলাক এই ওপৰৰ চাঙৰ ওপৰতে উঠি কেনে ৰাতি হাতী ৰখে আৰু। তো ফ্ৰেণ্ড অকণমান ভিতৰলৈকে গৈ কেনে দেখাই দিম বাৰু, এইটো আঁঠুৱা। ইয়াতে চাং ইয়াতে মানুহ ৰাখিবলৈ ইয়াতে শুই থাকে। তো এইখন হ'ল আঁঠুৱা, তো ইয়াতে হেৰি চেৰি আছে মানে কিবা ঢকোনাৰ পাতবিলাক পাই ৰাখিছে, ইয়াতে ইয়াতে শুই আৰু আৰু পাতি আছে ভিতৰত ইয়াতে এইটো। তো এইফালৰ পিছফালৰ হেৰিখিনি দেখাই দিছোঁ অকণমান ঠাইখিনি, তো ইয়াতে থাকে ৰাতি মানুহ। তো এতিয়া মই তললৈ নামি যাম, দেখালোঁ হাতী ৰখা টংটো, তো ওপৰ মই তললৈ গৈ আছোঁ এতিয়া। তো তলত নামিবৰ কাৰণে অলপ ভয় লাগিব, দেখা পাইছোঁ কিমান ওখ হয়। তো এইখন জখলা, এইখন জখলাৰ পৰা মানুহ উঠা নামা কৰে, তো মই এখন জখলাৰ পৰা উঠি আহিলোঁ, তো এইখন জখলাই দি এতিয়া নামি যাম। ইমান ফাইনেলি ইয়াতে নামিলোঁ আহি কেনে, তো তলৰ পৰা দেখাই দিছোঁ কেনেকুৱা হয় টংটো মানে চাং চাংখন। তো এনেকুৱা হয়, তো এইখন জখলাৰ বনাই ৰাখিছে, তো এই জখলাই দি উঠি যাব লাগে, ওপৰত আছে।